Hello everyone, welcome to my channel. মোৰ লাষ্ট ভিডিঅ'টোত আপোনালোকে দেখা পাইছিলে মই ইটালীৰ মিলান চহৰত আছিলোঁ আৰু আজি মই আপোনালোকক দেখাম ইটালীৰ ভেনিস চিটি যাক দ্য চিটি অফ কেনেলছ বুলিও কোৱা হয় তো মোৰ লগত চাই থাকক ইটালীৰ ভেনিস We're under pressure, we're sinking deep like stormy weather, can't seem to breathe when you're with me. If you're gonna break me. এইটো কেনেলটো হ'ল গ্ৰেণ্ড কেনেল আৰু এইটো ভেনিছৰ এটা সবতকৈ ডাঙৰ ৱাটাৰ ট্ৰেফিক কৰিডৰ যোনফালেদি মানুহ অহা যোৱা কৰে আৰু ইয়াত এনেকুৱা বহুত ধৰণৰ কেনেল আছে সেইকাৰণে ইয়াক ভেনিছক চিটি অফ কেনেলছ বুলি কোৱা হয় আৰু যে কেনেলৰ সেইটো পাৰে আপোনালোকে দেখা পাই আছে সেইটো এটা চাৰ্চ হয় যাক সেন্টা মেৰিয়া ডেলা সালুট বুলি কোৱা হয় সেইটো এটা বহুত প্ৰসিদ্ধ চাৰ্চ হয় ভেনিছৰ If you're gonna break me, I know I won't stay. I don't wanna wait here, you push me away. If you're gonna choose, you don't know what to do. I don't wanna lose you, but don't wanna lose me too. তো আহক ভেনিছ চহৰখন অকণমান এক্সপ্ল'ৰ কৰোঁ আপোনালোককো দেখাওঁ চহৰখন দেখিবলৈ কেনেকুৱা কিয় ইমান পপুলাৰ হয় এই চহৰখন তো চাই থাকক মোৰ লগত ভিডিঅ'টো শেষলৈকে We're under pressure, we're sinking deep like stormy weather, can't seem to breathe when you're with me. If you're gonna break me, 1 hour later. I won't stay. I don't wanna wait here, you push me away. If you're gonna choose, you don't know what to do. I don't wanna lose you, but don't wanna lose me too. So complicated, don't mess it up. Feeling frustrated, it ain't enough to fix a love.
এয়া চাওক ৰাতি 12টা বাজিছে কিন্তু তথাপিও কিমান মানুহ গোটেই ৰাস্তাতে ঘূৰি আছে তো ইউৰোপৰ ঠাইবিলাকত প্ৰায় ৰাতিয়ে মানুহ ওলাই আহে ফুৰিবলৈকে কাৰণ ৰাতিৰ সিনাৰীবিলাক বেছি ধুনীয়া হয় We're under pressure, we're sinking deep like stormy weather. Can't seem to breathe when you're with me. If you're gonna break me, I know I won't stay. I don't wanna wait here, you push me away. If you're gonna choose, you don't know what to do. I don't wanna lose you, I don't wanna lose me too. এয়া চাওক ইটালিয়ান আৰ্কিটেকচাৰবিলাক দেখিবৰ কাৰণে কিমান ধুনীয়া সেইকাৰণে ইটালিয়ান আৰ্কিটেকচাৰ গোটেই বিশ্বতে প্ৰসিদ্ধ ইয়াৰে আৰ্কিটেকচাৰ আপোনালোকে ইটালীৰ বাহিৰে বেলেগ ক'তো নাপাব If you're gonna এতিয়া মই গৈ আছোঁ এটা চাৰ্চলৈকে যোনটো আৰু এটা ইয়াৰে ডাঙৰ চাৰ্চ যাক কোৱা হয় চেইণ্ট মাৰ্কছ বেচিলিকা বুলি সেইটো আপোনালোকে দেখা পাইছে স্ক্ৰীনত মই দূৰৰ পৰাই দেখাইছোঁ আপোনালোকক সেইটো হ'ল চেইণ্ট মাৰ্কছ বেচিলিকা চাৰ্চ don't wanna lose you. মই মোৰ নেক্সট ভিডিঅ'ত আকৌ আপোনালোকক ইটালীৰ আৰু এখন চহৰলৈকে লৈ যাম যদি সেইবোৰ ভিডিঅ' চাই থাকিব বিচাৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট ছেকশ্যনত জনাব আৰু যদি চাই ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ